ধোনীৰ বাবে অধিনায়কৰ পৰা বঞ্চিত হ'ল জুবিন। ভাৰতীয় জাতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অলৰাউণ্ডাৰ যুৱৰাজ সিং, যিজনে 2007 বৰ্ষত ইংলেণ্ডৰ বিৰুদ্ধে T20 বিশ্বকাপত 6টা বলত 6টা অভাৰ বাউণ্ডেৰীৰে দৰ্শকক দিছিল এক বিৰাট আমোদ, লগতে ভাৰতীয় ক্ৰিকেট দলতো দিছিল অন্য এক মাত্ৰা। সেইজন যুৱৰাজে এতিয়া ভাৰতীয় ক্ৰিকেটৰ ক্ষেত্ৰত আনিছে এক বিস্ফোৰক অভিযোগ। ভাৰতীয় জাতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক বিৰাট কোহলি আৰু প্ৰাক্তন প্ৰশিক্ষক ৰবি শাস্ত্ৰীৰ পাছতে আঙুলি দোৱালে ধোনীৰ বিৰুদ্ধেও। কেপ্টেইন কুলখ্যাত মহেন্দ্ৰ সিং ধোনীৰ বাবে অধিনায়কৰ পৰা বঞ্চিত হ'ল জুবি। একাধিক সাক্ষাৎকাৰত জুবিয়ে বাৰে বাৰে প্ৰমাণ কৰি গৈছে ভাৰতীয় টীম মেনেজমেণ্টৰ আচৰণ তেওঁৰ ক্ষেত্ৰত কেনে আছিল। একমাত্ৰ ধোনীৰ বাবেই তেওঁ অধিনায়ক হোৱাটো দূৰৰ কথা, হেৰুৱাইছিল সহ অধিনায়কৰো দায়িত্ব। এটি চেনেলত দিয়া সাক্ষাৎকাৰত এই অভিযোগ উত্থাপন কৰে জুবিয়ে। তেওঁ এই সন্দৰ্ভত কয়, মই কেপ্টেইন হোৱাৰ কথা আছিল, শচীন তেণ্ডুলকাৰৰ সমান্তৰালভাৱে দলত একমাত্ৰ ময়েই আছিলোঁ অধিনায়কৰ দাবীদাৰ, কিন্তু BCCIৰ অধিকাৰীসকলে মই অধিনায়ক হোৱাটো কোনোদিন নিবিচাৰিলে। আনকি মই শুনিবলৈও পাইছিলোঁ যে মোক বাদ দি দলৰ আন কাৰোবাক অধিনায়কৰ দায়িত্ব অৰ্পণ কৰাৰ কথা, তাৰ পাছতে মোক সহ অধিনায়কৰ দায়িত্বৰ পৰাও বঞ্চিত কৰা হয়। 2007ৰ বিশ্বকাপত শচীন তেণ্ডুলকাৰ, ৰাহুল দ্ৰাবিড়ৰ দৰে ছিনিয়ৰ খেলুৱৈসকলে খেলাৰ আগ্ৰহ প্ৰকাশ কৰা নাছিল। উক্ত মেচত তৰুণ ক্ৰিকেটাৰসকলক গুৰুত্ব দিয়াটো বিচাৰিছিল তেওঁলোকে। ইয়াৰ সমান্তৰালভাৱে ছিনিয়ৰ হিচাপে যুৱৰাজ সিঙে নেতৃত্ব দিয়াটো বিচাৰিছিল দলক, কিন্তু তেওঁলোকৰো সেই আশা হ'ল ব্যৰ্থ। উল্লেখ্য যে 6টা বলত 6টা অভাৰ বাউণ্ডেৰীৰে দৰ্শকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হোৱা যুৱৰাজে ভাৰতীয় দলক দিছে বহু অৱদান। তেওঁ 40খন টেষ্টত 1,904 এদিনীয়াত 4,701, আন্তৰ্জাতিক T20ৰ 58খন মেচত 1,177 ৰাণৰ বৰঙণি আগবঢ়ায়, লগতে IPLতো দেখুৱাই বৃহৎ সফলতা। মুম্বাই ইণ্ডিয়ানছ দলৰ হৈ জুবিয়ে 135খন মেচত 2,750 ৰাণ সংগ্ৰহেৰে প্ৰকাশ কৰে নিজৰ দক্ষতা। নিউজ ডেস্ক ৰিপৰ্ট, অল ইণ্ডিয়া স্পৰ্টছ।